নমস্কাৰ আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই মডাৰ্ণ ইণ্ডিয়ান হিষ্টৰীৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু এইটো মোৰ পাৰ্ট 2 ভিডিঅ' হয়। ইয়াৰ আগত মই পাৰ্ট 1 ভিডিঅ' এটা বনাইছোঁ। যদিহে আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ, আপোনালোকে তাত গৈ ভিডিঅ'টো চাব পাৰিব। এতিয়া আহক আমি দেৰি নকৰি প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো হৈছে When was the capital of India shifted from Kolkata to Delhi? কেতিয়া ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হৈছিল? আৰু ইয়াত চাৰিটা অপশ্যন দিয়া আছে। তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1911। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে লৰ্ড হাৰ্ডিংছৰ শাসনৰ সময়ত 1911 খ্ৰীষ্টাব্দত ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হৈছিল। আৰু কেতিয়াবা সুধিব পাৰে যে কাৰ শাসনৰ সময়ত ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত কৰা হৈছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 2 When did the non-cooperation movement begin? ইয়াত কৈছে যে অসহযোগ আন্দোলন কেতিয়া আৰম্ভ হৈছিল। ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 1920। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে 1922 চনৰ 12 ফেব্ৰুৱাৰী তাৰিখে অসহযোগ আন্দোলনৰ অন্ত পৰে। এইটো সুধিব পাৰে পৰীক্ষাত যে কেতিয়া অসহযোগ আন্দোলনৰ অন্ত হৈছিল। ইয়াৰ পিছত আৰু এটা যদি আমি চাওঁ যে 1922 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে চৌৰি চৌৰাৰ ঘটনা উত্তৰ প্ৰদেশৰ গোৰখপুৰ জিলাত সংঘটিত হয়। ইয়াৰ বিষয়ে সুধিব পাৰে চৌৰি চৌৰাৰ ঘটনাৰ বিষয়ে। গতিকে আপোনালোকে এই ঘটনাটো কেতিয়া সংঘটিত হৈছিল আৰু ক'ত হৈছিল সেইটো মনত ৰাখি থ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 3। এইটো একেবাৰে ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো প্ৰায়ভাগ আহি থকা দেখা যায়। গতিকে আপোনালোকে এই প্ৰশ্নটো ভালদৰে চাব যে স্বৰাজ ইজ মাই ব্ৰাইট ৰাইট এণ্ড আই উইল হেভ ইট, হু গেভ দিজ মেছেজ? ইয়াত কৈছে যে স্বৰাজ মোৰ জন্মগত অধিকাৰ আৰু মোৰ এইটো থাকিব, এই বাণীটো কোনে দিছিল? ইয়াত চাৰিটা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বাল গংগাধৰ তিলক। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ, প্ৰথমটো হৈছে যে বাল গংগাধৰ তিলকক লোকমান্য বুলিও জনা যায়। কেতিয়াবা পৰীক্ষাত আহিব পাৰে যে লোকমান্য বুলি কোনজন ব্যক্তিক জনা যায়। তেতিয়াহ'লে ইয়াৰ শুদ্ধ উত্তৰ হ'ব বাল গংগাধৰ তিলক। আৰু বাল গংগাধৰ তিলকে গীতা ৰহস্য পুথিখনো ৰচনা কৰিছিল, এইটো মনত ৰাখি থ'ব। ইয়াৰ লগতে বাল গংগাধৰ তিলকে 1916 চনৰ 28 এপ্ৰিল তাৰিখে পুনেত হোম ৰুল লীগ প্ৰতিষ্ঠা কৰিছিল। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। নেক্সট কুৱেশ্যন নম্বৰ 4 হু গেভ মহাত্মা গান্ধী দ্য টাইটেল অফ মহাত্মা? ইয়াত কৈছে যে মহাত্মা গান্ধীক কোনে মহাত্মা উপাধি দিছিল। আৰু ইয়াত চাৰিটা অপশ্যন দিয়া আছে, তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰবীন্দ্ৰনাথ টেগোৰ। ইয়াৰ পিছত ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে ইয়াতে আছে যে 1917 চনত ৰবীন্দ্ৰনাথ টেগোৰে মহাত্মা গান্ধীক মহাত্মা উপাধি দিছিল। আৰু মহাত্মা গান্ধীৰ জন্ম হয় 1869 চনৰ 2 অক্টোবৰ তাৰিখে গুজৰাটৰ পোৰবন্দৰত হৈছিল। আৰু গান্ধীৰ ৰাজনৈতিক গুৰু আছিল গোপাল কৃষ্ণ গোখলে। ইয়াৰো প্ৰশ্ন সুধিব পাৰে যে গান্ধীৰ ৰাজনৈতিক গুৰু কোন আছিল? গোপাল কৃষ্ণ গোখলে। আৰু গান্ধীজীয়ে পোনপ্ৰথমে সত্যাগ্ৰহ শব্দটো দক্ষিণ আফ্ৰিকাত প্ৰয়োগ কৰিছিল, দক্ষিণ আফ্ৰিকাত, মনত ৰাখিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 5 When did মহাত্মা গান্ধী ষ্টাৰ্ট দ্য দাণ্ডি যাত্ৰা? মহাত্মা গান্ধীয়ে কেতিয়া দাণ্ডি যাত্ৰা আৰম্ভ কৰিছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ, ইয়াত চাৰিটা অপশ্যন দিয়া আছে, তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 1930 12 মাৰ্চ। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে গান্ধীজীয়ে 1930 চনৰ 12 মাৰ্চ তাৰিখে আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা দাণ্ডি নামৰ ঠাইলৈ দাণ্ডি যাত্ৰা আৰম্ভ কৰিছিল। ইয়াত সুধিব পাৰে যে কেতিয়াবা যে মহাত্মা গান্ধীয়ে কোনখন ঠাইৰ পৰা দাণ্ডি যাত্ৰা আৰম্ভ কৰিছিল, আৰু তাৰ এনচাৰ হ'ব আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা। আৰু নেক্সট ইয়াৰ পিছত চাওঁ যদি 1930 চনৰ 6 এপ্ৰিল তাৰিখে গান্ধীয়ে দাণ্ডিত উপস্থিত হৈছিল। আৰু 1916 চনত গান্ধীয়ে আহমেদাবাদৰ ওচৰত সবৰমতী আশ্ৰম স্থাপন কৰিছিল। আৰু এটা কথা আপোনালোকে জানিব যে গান্ধীজীয়ে দ্বিতীয় ঘূৰণীয়া বেজমেলত কংগ্ৰেছৰ প্ৰতিনিধি হিচাপে যোগদান কৰিছিল। এইটোও প্ৰশ্ন সুধিব পাৰে কেতিয়াবা, চাই থ'ব। ইয়াৰ পিছত আহিল নেক্সট কুৱেশ্যন নম্বৰ 6 When is the Government of India Act enacted? ইয়াত সুধিছে যে ভাৰত চৰকাৰ আইন কেতিয়া প্ৰণয়ন কৰা হয়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব 1858 চনৰ 2 আগষ্ট তাৰিখে।
ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে ব্ৰিটিছ সংসদে 1858 খ্ৰীষ্টাব্দৰ 2 আগষ্ট তাৰিখে ভাৰত চৰকাৰ আইন প্ৰণয়ন কৰিছিল আৰু 1861 খ্ৰীষ্টাব্দত ভাৰতীয় পৰিষদ আইন প্ৰণয়ন কৰিছিল। এইখিনি ভালদৰে চাই থ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নাম্বাৰ 7। এইটোও প্ৰায় আহি থাকে পৰীক্ষাত, গতিকে আপোনালোকে ভালদৰে চাব যে হু ইজ দ্য ফাউণ্ডাৰ অফ ব্ৰাহ্ম সমাজ। ইয়াত সুধিছে যে ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাপক কোন। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ৰাজা ৰামমোহন ৰায়। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে ৰাজা ৰামমোহন ৰায়ক আধুনিক ভাৰতৰ জন্মদাতা বুলি কোৱা হয় আৰু 1828 খ্ৰীষ্টাব্দত ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কৰা হয়। এইটো সুধিব পাৰে যে কেতিয়া ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কৰা হয়, আৰু এইটো এনচাৰ হ'ব 1828 খ্ৰীষ্টাব্দত। ইয়াৰ লগতে আৰু কেইটামান আমি জানি থোৱা দৰকাৰ, সেইটো হ'ল আৰ্য সমাজ। যে আৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল? স্বামী দয়ানন্দ সৰস্বতী। আৰু ৰামকৃষ্ণ মিছনৰ প্ৰতিষ্ঠাপক কোন আছিল? ৰামকৃষ্ণ মিছনৰ প্ৰতিষ্ঠাপক আছিল স্বামী বিবেকানন্দ। এইখিনি ভালদৰে মনত ৰাখি থ'ব। ইয়াৰ পিছত আহিল নেক্সট কুৱেশ্যন নাম্বাৰ 8। ইন দ্য ডেইজ অফ হুইচ আহোম কিং ডিড দ্য ফাৰ্ষ্ট মোৱামৰীয়া ৰিবিলিয়ন বিগিন। ইয়াত কৈছে যে প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কোনজন আহোম ৰজাৰ দিনত আৰম্ভ হৈছিল। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু এই অপশ্যন 4টাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, লক্ষ্মী সিংহ। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে আহোম স্বৰ্গদেউ লক্ষ্মী সিংহৰ দিনত 1769 চনত প্ৰথম মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিল আৰু মোৱামৰীয়া বিদ্ৰোহৰ অন্ত পৰিছিল 1805 চনত কমলেশ্বৰ সিংহৰ দিনত। কেতিয়াবা এইটোও সুধি দিয়ে যে মোৱামৰীয়া বিদ্ৰোহৰ কেতিয়া অন্ত পৰিছিল আৰু কাৰ দিনত হৈছিল, সেইটোও দিয়ে। গতিকে আপোনালোকে ভালদৰে চাব, এইখিনি প্ৰায় ইম্পৰ্টেণ্ট হয়। ইয়াৰ পিছত আহিল নেক্সট কুৱেশ্যন নম্বৰ 9। হুৱেন ৱাজ মণিৰাম দেৱান হেঞ্জ। মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল? এইটো একদম বহুত ইম্পৰ্টেণ্ট হয়, গতিকে আপোনালোকে ভালদৰে চাব। ইয়াতে 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, 1858 26 ফেব্ৰুৱাৰী। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে 1858 খ্ৰীষ্টাব্দৰ 26 ফেব্ৰুৱাৰী তাৰিখে মণিৰাম দেৱান আৰু পিয়লিবোৰক ফাঁচি দিয়া হৈছিল আৰু মণিৰাম দেৱানৰ বিচাৰ কৰিছিল কোনে? কেপ্টেইন হলৰেডে। এইটো চাই থ'ব। আৰু 1857 চনৰ বিদ্ৰোহৰ নেতৃত্ব দিছিল মণিৰাম দেৱানে আৰু এই বিদ্ৰোহৰ কাৰণেই মণিৰাম দেৱানক ফাঁচি দিছিল ইংৰাজ চৰকাৰে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 10, অৰ্থাৎ এইটো লাষ্ট কুৱেশ্যন। হুইচ অফ দ্য ফলোয়িং ইজ দ্য ক্লাছিকেল ডেন্স অফ কেৰেলা। ইয়াত সুধিছে যে তলৰ কোনটো নৃত্য কেৰেলাৰ ধ্ৰুপদী নৃত্য। আৰু ইয়াতে 4টা অপশ্যন দিয়া আছে। প্ৰথমতে দিয়া আছে কথাকলি, তাৰপিছত কুচিপুড়ি, অপশ্যন চি কথক, অপশ্যন ডি ভাৰত নাট্যম। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কথাকলি। আৰু ইয়াৰ আমাৰ যিবিলাক ক্লাছিকেল ডেন্স হয় ইণ্ডিয়াৰ, সেই ইণ্ডিয়াৰ ক্লাছিকেল ডেন্সৰ বিষয়ে যিকোনো পৰীক্ষাত অহা দেখা যায়, এটা সুধিবই যিকোনো। গতিকে আপোনালোকে ইয়াৰ ক্লাছিকেল ডেন্স কেইটা আপোনালোকে ভালদৰে চাব। আৰু আমাৰ ভাৰতৰ ক্লাছিকেল ডেন্স হ'ল 8টা আৰু সেইকেইটা মই আপোনালোকক দেখুৱাই দি আছোঁ। ইয়াতে আপোনালোকে চাব। প্ৰথমটো ক্লাছিকেল ডেন্স হ'ল কথাকলি। কথাকলি ক'ৰ নৃত্য হয়? কেৰেলাৰ। আকৌ মোহিনীঅট্টম ক'ৰ নৃত্য? কেৰেলাৰে হয়। আৰু ভাৰত নাট্যম তামিলনাডু। কুচিপুড়ি অন্ধ্ৰপ্ৰদেশৰ। অডিচি উৰিষ্যাৰ। কেতিয়া সুধিব পাৰে যে অডিচি কোনখন ৰাজ্যৰ এই ধ্ৰুপদী নৃত্য হয়, গতিকে আপোনালোকে তেতিয়া লিখিব লাগিব উৰিষ্যা। গতিকে এইখিনি বস্তুখিনি আপোনালোকে ভালদৰে মনত ৰাখি ল'ব। মই ইয়াত আপোনালোকক দিছোঁ, আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখিব নহ'লে বা বহীত লিখি ল'ব। আৰু কথক উত্তৰ ভাৰতৰ হয়। সত্ৰীয়া নৃত্য এইটো একেবাৰে সহজ, এইটো অসমৰে হয়। আকৌ মণিপুৰী মণিপুৰ। ঠিক আছে। যদিহে আজিৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদিহে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় আই অসম।